নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰিছো আপোনালোক ভালে আছে JYOTIKAMIXYT চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটি সাধাৰণ ইজি সিম্পল ফেব্ৰিকৰ ডিজাইন এটা আৰু যেটো ডিজাইন আপোনালোকে চুইডাৰৰ সুকত বা এপ্ৰন আদিটো কৰি ল'ব পাৰে তেনেহলে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ এয়া চাকচোন ফ্ৰেণ্ডছ মই প্ৰথমতে এপাহ ফুল কৰিছো ফুলপাহ ফ্ৰেণ্ডছ মই প্ৰথমতে কৰি লৈছিলো এয়া ইয়েলো কালাৰ আৰু এটো হৈছে গ্ৰীন কালাৰ এই দুইটা কালাৰ দি পেলাই এনেকৈ সিম্পল কে ফুলপাহ প্ৰথমতে কৰি ললো আৰু ফ্ৰেমত লগাই লৈছো তাৰ পিছত কি কৰো আহকচোন ভিডিওটো চাই থাকক এতিয়া ফ্ৰেণ্ডছ এডাল মিহি ব্ৰাছ লৈছো আৰু এয়া হোৱাইট কালাৰ লৈছো লৈ পেলাই এই যেটো গ্ৰীন কালাৰ দি ৰাখিছিলো সেই গ্ৰীন কালাৰটোৰ ওপৰত হোৱাইট কালাৰটোৰ অকমান শেডিং দি দিম যাতে আৰু ফুলপাহ উজ্জ্বল হয় আৰু ধুনিয়া হয় এই ফুলপাহ আপোনালোকে যিকোনো চুইডাৰৰ কাপোৰ বা তেনেকুৱা ফ্ৰক আদিটো ধুনিয়াকৈ সুকত কৰি ল'ব পাৰে দেখিবলৈ ধুনিয়া লাগিব যদি ইচ্ছা কৰে কেতিয়াবা পিলো কভাৰৰ ওপৰতো কৰিব পাৰে সাইডত দি পেলাই সাইডত কৰা ফুল এপাহ দেখিবলৈ ধুনিয়া হয় সেইকাৰণে আজি আপোনালোকৰ লগত শেয়াৰ কৰিছো আৰু এনেকৈ হোৱাইট কালাৰটো দি অকমান শেডিং দি দিলো একেবাৰে ইজি হয় মই আগৰ ফুলপাহ যেহেতু একেবাৰে কৰিয়ে দেখুৱাইছো যেহেতু আগতে মই বিভিন্ন ধৰণৰ ফেব্ৰিকৰ ভিডিও দিয়ে আহিছো নহয় জানো একেবাৰে সিম্পল কাৰণে মই সেইখিনি শুকুৱাৰ পিছত কৰা কামখিনিহে আজি আপোনালোকৰ লগত শেয়াৰ কৰিছো আৰু এনে ধৰণে এয়া শেডিং দি ললো এতিয়া ফ্ৰেণ্ডছ শেডিং দিয়াৰ পিছত সেই হোৱাইট কালাৰটো দি অকমান পাতকিটা যে ইয়েলো কালাৰ কৰি থৈছিলো তাতো মাজে এয়া অকমান হোৱাইট দি দিছো যাতে ফুলপাহৰ পাতখিনি আৰু অকন জিলিকি যায় ইয়াতে ব্ল্যাক কালাৰ ইউজ কৰিব পাৰে মই মাজে দুই এটা পাতত কৰিছো অৱশ্যে আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিলে ধুনিয়াকৈ গম পাব মই কি কৰিছো আৰু সেই যি মাজৰ অংশ দেখিছে তাতে মই অকনমান গোল্ডেন ইয়েলো কালাৰ অকমান দিম আৰু কি কৰো চাই থাকক Jyotika tora kakhorote ahi rolehi moi somuku porohoru mote ki janu maya khoda ukaratite phule kete ki moi somuku dubahu prokharile srishtira ফ্ৰেণ্ডছ ইয়া তলৰ ফুলপাহৰ যিখিনি গ্ৰীন আছিল অকনমান গ্ৰীন থাকুতে ইয়াতে ৰেড আৰু হোৱাইট দুটা মিক্স কৰি পেলাই অকনমান মই শেডিং দি দিছো এয়া চাকচোন হোৱাইট আৰু ৰেড অকনমান মিক্স কৰি এ ওপৰলৈ ক্ৰমান্বয়ে অকমান শেডিং দি দিছো একেবাৰে ইজি হয় আৰু দেখিবলৈ কিবা এটা ভাল লগা হওক বুলি এনেকৈ দিলো আপোনালোকৰ কেনে লাগিছে কমেন্টছ কৰি ক'বলৈ নাপাহৰিব আৰু চাই থাকক এতিয়া ফ্ৰেণ্ডছ অকনমান ডট দি দিছো যাতে আৰু অকন ফুলপাহ জিলিকি যায় যদি কাপোৰটোত মাৰ থাকে আগতে এবাৰ ধুই স্প্ৰে কৰি ল'ব আৰু পিছত যেতিয়া ফুলটো কৰি হয় তেতিয়া উল্টাকৈ ধুনিয়াকৈ স্প্ৰে কৰি দিব তেতিয়া ৰংটো সুন্দৰ হৈ থাকে ফ্ৰেণ্ডছ এয়া হৈছে ফুলপাহৰ ফাইনেল লুকটো আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব যদি ভিডিওটো চাই ভাল পাইছে তেনেহলে প্লিজ মোৰ চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰিব যিসকলে নাই কৰা আৰু লাইক কৰিব কমেন্ট কৰিব আৰু আকৌ নতুন কাম লৈ পুনৰ আহিম আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছো তেনেহলে ফ্ৰেণ্ডছ আজিলৈ আহো আকৌ হৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছো নমস্কাৰ